জানাছো মহিমাক যে আসলে অসমত কি হবলৈ লৈছে ইটোৰ পাছত কিটো জঘন্য ঘটনা প্ৰতিদিনে প্ৰতি মুহূৰ্ততে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ইটোৰ পাছত কিটো বেয়া খবৰ আহিছে বা জঘন্য ঘটনা খবৰ আহিছে পুনৰ ৰাজ্যত সংঘটিত হৈছে আন এক জঘন্য ঘটনা আৰু এবাৰ জোৰহাটত সংঘটিত হৈছে এই ঘটনা এবাৰ কণমানি দুজনীক অপকৰ্মৰ অপচেষ্টা কৰিলে অশোক বাল্মীকি নামৰ এটা পাখণ্ডই অশোক বাল্মীকিৰ ঘৰতে ভাড়াতীয়া হিচাপে আছিল কণমানিজীৰ পৰিয়াল কিন্তু মাক দেউতাক হাজিৰা কাম কৰিবলৈ যোৱাৰ সময়তে অশোকে দুগৰাকী কন্যাৰ লগত অৰ্থাৎ দুগৰাকী কণমানিৰ লগত অপকৰ্ম কৰিবলৈ চেষ্টা কৰিছিল এই মুহূৰ্তত লৈছো সবিশেষ তথ্য ইয়াৰ ৰাজ্যৰ বিভিন্ন প্ৰান্ততে ইটোৰ পাছত কিটো জঘন্য ঘটনা সংঘটিত হৈছে কণমানিৰ সৈতে কুকাণ্ডৰ চেষ্টা চলোৱা এটা লম্পটক ৰাইজে ধৰিছে লম্পটটোৰ নাম হৈছে অশোক বাল্মীকি অশোক বাল্মীকিৰ ঘৰতে ভাড়াতীয়া হিচাপে আছিল কণমানিজীৰ পৰিয়াল অৰ্থাৎ কণমানিজীৰ ওপৰত ভাড়াতীয়াৰ কণমানিৰ ওপৰতে চকু পৰিল অশোকৰ মাক দেউতাক হাজিৰাৰ বাবে যোৱাৰ সময়তে কুকাণ্ডৰ চেষ্টা চলালে অশোক বাল্মীকিয়ে কণমানি দুজনীক মৰম কৰাৰ চলেৰে লৈ আনিছিল নিজৰ কোঠালৈ মৰম কৰাৰ চলেৰে নিজৰ কোঠালৈ লৈ আহিছিল প্ৰতিবেশীয়ে ধৰা পেলালে অশোক বাল্মীকিৰ কাণ্ড অশোক বাল্মীকিৰ জঘন্য কাণ্ড প্ৰতিবেশীয়ে ধৰা পেলাইছে আৰু উত্তম মাধ্যম সদায় চমজাই দিছে লিচুবাৰী আৰক্ষীক চমজাই দিছে ৰাজ্যৰ বিভিন্ন প্ৰান্ততে ইটোৰ পাছত সিটো কুকাণ্ডৰ খবৰে আহি পৰিছে যোৰহাটৰ লিচুবাৰী আৰক্ষীৰ চুক্তিৰ অন্তৰ্গত হাবিচুক অঞ্চলত সংঘটিত হৈছে এই জঘন্য ঘটনা এইজনক মন কৰক অশোক বাল্মীকি অশোক বাল্মীকিয়ে এই জঘন্য কাণ্ড সংঘটিত কৰিছে দুটি কণমানিৰ লগত দুগৰাকীকৈ কণমানিৰ লগত জঘন্য কাণ্ড সংঘটিত কৰিছে প্ৰথমে মৰম কৰা চলেৰে এই জঘন্য কাণ্ড সংঘটিত কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে একাংশ স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছিল ওচৰ চুবুৰীয়াই প্ৰত্যক্ষ কৰাৰ পিছতে উত্তম মাধ্যম বুজাইছে অশোক বাল্মীকিক এনেধৰণৰ আচলতে ব্যক্তিক আপুনি কি আখ্যা দিব ইটোৰ পাছত সিটো জঘন্য ঘটনা বৃদ্ধজনলৈ মন কৰক এই বৃদ্ধজনৰ নাম হৈছে অশোক বাল্মীকি অশোক বাল্মীকিয়ে এই জঘন্য ঘটনা সংঘটিত কৰিছে ঘৰত মাতৃ পিতৃ নথকাৰ অৱস্থাতে দুটি যিহেতু কণমানি আছিল দুগৰাকীকৈ কণমানিৰ লগতে এই জঘন্য কাণ্ড সংঘটিত কৰিবলৈ বিচাৰিছিল এইজন পাখণ্ড অশোক বাল্মীকিয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ইটোৰ পাছত সিটো আচলতে এনেধৰণৰ ঘটনাৰ খবৰে আহি পৰিছে গতিকে বিশ্বাসত কাকোৱে নল'ব এনেধৰণৰ বৃদ্ধ লোককো বিশ্বাসত নল'ব এই বৃদ্ধজন দেখিলে আপোনাৰ কেনে লাগিছে এই বৃদ্ধজনে জানো কুকাণ্ড কৰিব পাৰে বুলি আপোনাৰ মনলৈ আহিব পাৰে কেতিয়াবা কিন্তু এই বৃদ্ধজনে কুকাণ্ড কৰিবলৈ বিচাৰিছিল দুটাকৈ দুজনীকৈ দুগৰাকীকৈ কণমানিৰ লগত কুকাণ্ড কৰিবলৈ চেষ্টা চলাইছিল আৰু স্থানীয় ৰাইজৰ তৎপৰতাতে দুটি কণমানি ৰক্ষা কৰিছে পিতৃ মাতৃ নাছিল ঘৰত আৰু এওঁৰ ঘৰতে অৰ্থাৎ অশোক বাল্মীকি নামৰ এই বৃদ্ধজনৰ ঘৰতেই ভাড়াতীয়া হিচাপে আছিল কণমানিটিৰ পৰিয়ালবৰ্গ আৰু কণমানিটিৰ পিতৃ মাতৃ হাজিৰা কাম কৰিবলৈ গৈছিল দিনত ওলাই গৈছিল হাজিৰা কাম কৰিবলৈ কিন্তু হাজিৰা কাম কৰিবলৈ যোৱাৰ সময়তে এই পাখণ্ড অশোক বাল্মীকিয়ে দুটিকৈ কণমানিৰ লগতে অপকৰ্মৰ অপচেষ্টা চলালে কণমানি দুটাৰ লগত যোৰহাটৰ লিচুবাৰী আৰক্ষী চুকীৰ অন্তৰ্গত হাবিচুক অঞ্চলত সংঘটিত হৈছে জঘন্য ঘটনা এই বৃদ্ধজনে জঘন্য ঘটনা সংঘটিত কৰিব বিচাৰিছিল দুটিকৈ কণমানিৰ লগত গতিকে এনেধৰণৰ ব্যক্তিক আচলতে আপুনি কি আখ্যা দিব ৰাজ্যৰ কিন্তু বিভিন্ন প্ৰান্তৰ পৰা ইটোৰ পাছত সিটো এনেধৰণৰ খবৰ আহিছে প্ৰতিটো মুহূৰ্ততে যদি আপুনি চাবলৈ যায় প্ৰতিটো মুহূৰ্ততে বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰে আহিছে একাংশই আচলতে শিক্ষা লোৱা নাই ইমানবোৰৰ পিছতো ইমানবোৰ ঘটনাৰ পিছতো বা দোষীয়ে ইমান শাস্তি পোৱাৰ পিছতো একাংশই কিন্তু এতিয়ালৈ তেওঁলোকে শিক্ষা লোৱা নাই জঘন্য কাণ্ড সংঘটিত কৰিয়ে আছে আৰু এইজন ব্যক্তিৰ ঘৰতে অশোক বাল্মীকি নামৰ এইজন পাখণ্ডৰ ঘৰতে ভাড়াতীয়া হিচাপে আছিল কণমানিটিৰ পৰিয়ালবৰ্গ আছিল আৰু পিতৃ মাতৃ নথকাৰ সুযোগতে অশোক বাল্মীকি নামৰ এই পাখণ্ডই দুই কণমানিৰ লগত জঘন্য কাণ্ড সংঘটিত কৰিবলৈ বিচাৰিছিল আৰু স্থানীয় ৰাইজৰ তৎপৰতাতহে দুই কণমানি ৰক্ষা পৰিছে এই মানৱৰূপী দানৱ অৰ্থাৎ এই অশোক বাল্মীকিৰ পৰা ৰক্ষা পৰিছে আচলতে কোনো ধৰণৰ ব্যক্তিক এটা কাকোৱে বিশ্বাসত নল'ব বিশ্বাস কৰি আপোনাৰ কণমানিটি এৰি থৈ নাযাব অকলে এনেধৰণৰ পাখণ্ডই যিকোনো মুহূৰ্ততে সংঘটিত কৰিব পাৰে জঘন্য ঘটনা এয়া যোৰহাটৰ লিচুবাৰীত সংঘটিত হৈছে এই জঘন্য ঘটনা গতিকে বৃদ্ধ দেখিলেও আপুনি বিশ্বাসত নল'ব এই বৃদ্ধজনে এনেধৰণৰ কাণ্ড কৰিব পাৰে বুলি হয়তো আপোনাৰ মনলৈকো চিন্তা নাহিব বা মনলৈকো এনেধৰণৰ কথা নাহিব কিন্তু এই বৃদ্ধজনে জঘন্য কাণ্ড সংঘটিত কৰিব লৈছিল দুই কণমানিৰ লগত অপকৰ্মৰ অপচেষ্টা চলোৱাৰ সময়তে স্থানীয় ৰাইজৰ তৎপৰতাতহে আটক কৰিছে লম্পটক ৰাইজে ধৰি উত্তম মাধ্যম ফুটাইছে আৰক্ষীক গতাই দিছে কণমানি দুটি কণমানিৰ লগত অপকৰ্মৰ অপচেষ্টা চলোৱা এইজনে হৈছে অশোক বাল্মীকি ভাড়াঘৰত থাকে ভাড়াঘৰ আছিলে ভাড়াঘৰ আছিলে
ভাগত তেওঁলোক থাকে, তেওঁলোক মাক বাপেকে ওচৰ চাৰা হোচাকোনতে কাম কৰে, তেওঁলোক কাম কৰিবলৈ গৈছিলে। তেনেকুৱা অৱস্থাতেই ছমহীয়া ছোৱালীজনী আৰু চাৰিবছৰীয়া চাৰে চাৰিবছৰীয়া ছোৱালীজনী ঘৰত আছিলে আৰু বায়েকগৰাকী আছিলে। তেতিয়া বায়েকে ইফালে ইফালে ইটো সিটো কাম কৰি থাকোঁ, ছাইডত ভাড়াঘৰত থকা মানুহজনে তেওঁৰ ৰুমলৈ সেই ছোৱালী দুজনী আনি লৈ তেওঁলোকৰ লগত আমি গম পাইছোঁ। ছোৱালী এজনী চাৰে চাৰি বছৰ, এজনী ছমাহ, তেনেকুৱা এটা পৰিস্থিতি কৰিছে। গতিকে আমি ৰাইজে যেনেকৈ পাওঁ তেওঁক ধৰি মেলি কৈছিলোঁ, প্ৰশাসনে আহি তেওঁক লৈ গৈছে। কিন্তু প্ৰশাসনক অনুৰোধ কৰিছোঁ যাতে কোনো কাৰণত তেওঁক এৰি নিদিয়ে, আৰু যদি কিবা কাৰণত এৰি দিয়ে আৰু কেনেবাকৈ যদি আমি ক'ৰবাত তেনেকৈ লগ পাবলৈ হয় মানুহজনক দিম, আৰু তাৰপিছত পুলিচ প্ৰশাসন নিজে জগৰীয়া হ'ব, আৰু আমাক জগৰীয়া পাতি লাভ নাই। আমি ৰাইজৰ ফালৰ পৰা কৈছোঁ। তেওঁৰ নামটো কি? তেওঁৰ নামটো অশোক বাল্মীকি, চুইপাৰ গৈ মেডিকেলত, যোৰহাট মেডিকেল কলেজত চুইপাৰ গৈ। গতিকে বাৰে বাৰে অনুৰোধ কৰিছোঁ যাতে ছাৰক, অচি ছাৰকো কৈছোঁ, তেওঁক এৰি নিদিয়ে, তেওঁক উপযুক্ত শাস্তি দিয়ক, যাতে তেওঁক এনেকুৱা এটা শাস্তি দিয়ক, তেওঁ শাস্তি দেখি বেলেগেও যাতে ভয় কৰে এনেকুৱা এটা কাম কৰিবলৈ আগবাঢ়ি যাবলৈ, সেয়েহে আমি অনুৰোধ কৰিছোঁ। কিমানমান বয়স হ'ব এজন? 62-60 তেনেকুৱা এজৰ মানুহ হ'ব।